7000 টকাতকে তোক মই 1 টকাও নিদিও তো থাকিলে থাক না থাকিলে ঘর খালি কর খুলি না ঘর খালি কর না হয় নো সুবা বডি নো সুবা ইউ ক্যান ডু বিগ বিগ দুষ্ট হইছা দে কি বিগ বিগ দুষ্ট এ ইয়াত কেও লিখিব নোৱাৰে কোনে লিখিছে হ্যাঁ কেনে কো আছে হ্যাঁ কেনে কো কেনে কো কেনে কো হইছে মানে ঠিকই আছে ইয়াত কোনো কি বেয়া হব কোন গাধৰ হটুৱা লিখালে মই চাকৰি ঘূৰাই পামে কিন্তু এই চাকৰি খেদা মানুহকেইটা শাস্তি অলপ দিব পৰা হলে সেইটোকে ভাবি আছো বাপৰে বাপ ইমান গৰমত একদম কৌলা হৈ গ'ল ভাই একদম ছানবান হৈ গৈছে এই গৰমত ডিউটি কৰিব নোৱাৰি দে বাপৰে বাপ আমার বস বিলাখনরে ভাল ফ্যানোর তলত বহি পুরা দম দি থাকব আসুন আমার নাস নাই মাঝ রাস্তাত এই রোড ডিউটি কর তোর নাম নাজনু ময় বাপরে বাপ চা খাই আরো গরম জিগেছে বাপরে ভাতটা তলব দেরিকে বনাব লাগব দাদা আহিলে একদম বজাৰ চজাৰ কৰি আনিছে চাগে ন মাংস চাগে লৈ আনিছে মাংস আনা নাই এই গৰমত মাংস খাব নোৱাৰা ঐ এই গৰমত তই মাংস খালি প্ৰেচাৰ উঠি ষ্ট্ৰোক হৈ যাব এই অকণমান লৈ আনিব লাগিছিল তেৰিকা এই গৰমত মাংস খাব নালাগে এই গৰমত তই দালিত তই নেমু চেপি দি আৰু পাল্লি তাতে দুটামান ডাঙৰ ডাঙৰ পুঠি মাছ পেলে দি আৰু তই যদি পাৰা ঢেকা হাক কিন্তু সেই কুকুৰে মুটা আৰু মানুহ মুটা জাগাৰ পাই নহয় ভাল জাগাৰ পৰা আনা যদি শিকা অলপমান পেলাই দিব পাৰা পুৰা পিছলাব নহয় তই লাগাতকৈ দুটা ভাত বেছি খাব পাৰিবি মুখত দিলি নে হেনে হেনে উমাই যাব এনকি খাবি নহয় তোৰ পেটত অকণি মাৰিব পৰা হ'ব তথাপি অকণমান মাংস লৈ আনিব লাগিছিল বিয়াত খাবলৈ মন গৈ আছে সেই আপুনি গছত উঠিব জানে গছত মানে তোৰ সেই সৰু সৰু গছত উঠিব পাৰোঁ বেছি চৰা গছত উঠিলে মাথা ঘূৰাই দিয়ে মইতো একেবাৰে নাজানো এই সেই মানে মুৰমৰ দাঁতিতে মালিক খুৰাৰ কঁঠাল গছজোপাত বহুতকেইটা কঁঠাল লাগি আছে তাই দুটামান মুচি লৈ আনো বোলক একদম মাংসৰ নিচিনা বনাম বটেজ আপুনি একেবাৰে আঙুলি চুপি থাকিব মই জানোতো কঁঠালৰ মুচি মই বহুত পাওঁতো বেপাৰীবিলাকে মোক যুঁজ জবৰদস্তি দিয়ে মইহে নানো ধেই লৈ আনিব লাগে আশা কৰিব পাৰিতো বোলক দুটামান লৈ আনো তই পাৰ্মিশ্যন লৈছিয়া ধেই কিহৰ পাৰ্মিশ্যন আমি চুৰ কৰিহে আনিম কি কলি তই হা কি কলি তই ষ্টুপিড নঞ্চত তই মোক চুৰ কৰিব লগ ধৰিছা তোৰ মই নাম নাজানো এ নাম জানিব নালাগে দিয়ক মই একেবাৰে কি ভুল কথাটো ক'লো কিমান ডাঙৰ ডাঙৰ বস্তু চুৰ কৰিয়ে থাকে মই সৰু বস্তু চুৰ কৰাৰ কথাহে ক'লো ঐ পুলিচ হৈ কি মই সৰু বস্তু চুৰ কৰিম হা মোৰ পুলিচত যোৰ ইজ্জত নাই ঠিকেই হ'ব দিয়ক কেতিয়াবা যদি ডাঙৰ বস্তু চুৰ কৰিব লগা হয় আপোনাকে লগ ধৰিম দিয়ক এতিয়া কাক লগ ধৰো দেখা যাওক এ মই গৈ থাকোঁ যা ঐ কঁঠালৰ মুচি চুচি যদি আনা মোৰ তাতে দিবি দে অলপ টেষ্ট কৰিব লাগিব এ নানো আপোনাৰ তাত এ হ'ব দে আনবি কোনোবা অহা যেন পালো নাইকিয়া হৈ গ'ল যে আই কোন হয় আই কোন নাই মই ভুল লিখিলো নেকি হব পাৰে আরে কোন হে শ্বশুর কে নাতি আবে হাম হে শ্বশুর কে নাতি আরে মালিক মই তো ধরিবকে না পারিছিল কোর পর আহিলি রাত কে খানা কা সামান লিলু মান্থলি 20000 টাকা কামাই কি তার খানে কা সামান আর টুপলা তো সা গাবা লাগা লাগা লুগো কোনো নাই মই বাকি দেখিলো ৰাতিৰ কথা না বেলেগ এখন কাজিয়া হব কোন মৰে কোন জিকে ঠিকান নাই কোনো ক্ষেত্ৰ হৈ যাব আনা হোৱা মানে সেই মানুহটোৱে কি কলে মই একোৱেই বুজি নাপালো কহিছে কি কি কহিছে কাম হৈ যাব না কাল এক তাবিজ বনাকে দেগা
और कुछ सामान भी। सामान को शत्रु के बारी के जमीन में करना होगा। की गाना होगा वो? अरे जमीन मट्टी मिट्टी हाँ। मट्टी के नीचे थोबा लगी बो। उठा देखो। ठीक है से। जमीन के अंदर में रखी लो। तार पासवर्ड पीछे का है। पर काम हो जाबो ना। आपका शत्रु मतलब दुश्मन का हालत बहुत खराब हो जाबो। हेई तुए लगे। एके बारे लाउलुआ अवस्था हो जाबो लगे। मूर साकुरी खाए। अच्छा केड बाबू। ये तो बात बताइए तो। किने कुआ? आपका शत्रु कौन है? है? हेई बिलक जनर कुनु दरकार नाही दिया। जितना का मानु इतना भी रहना है। और हुन काइली रातिपुआ मानु तुए चाबीज और की वस्तु दिए तो आनी थबी मय टूर पर लई जाम। लेकिन कुछ देना होगा ना। हेई अबो दे मय पलाय ने जाव न होय बिदि कोले इयाते थाकिम सारा दुनिया सिनी पाए मय केओ थय दोन हपाले पैसा दिदिम न खाली पैसा पैसा हेई जने तने काकुटेने देखा के पार हो जाव पाइली होय कृष्ण प्रभु लाउल अवस्था कुड़ी है काद भी है पर काम भी करी लिगो पैसा भी नहीं दिबो पर का परेशानी है इस सब दाज अरा बुझा মই কিবা কিবি দেখা হলো হে অলপ আগতে এনেকুৱা ভাব হল বাহিৰৰ চোতালত যেন কোনোবা আহিছে কিন্তু গৈ দেখো কোনো নাই মই বুঢ়া হৈছে বুলি ক'লে আপুনি মানি নলয় নহয় নিজে ডেকা ডেকা বুলি কৈ থাকিলে মানুহ ডেকা হৈ নাথাকেতো আপুনি বুঢ়া হৈছে কথাটো মানি লওক চকুৰে জলক টপক দেখা হৈছে আকৌ আপুনি ভ্ৰম হৈছে মন মগজুত আপোনাৰ আমাৰ বৰদেউতা এজন আছিলে তেওঁ বিচনাত পৰি থাকোঁতেও কোন গলিও এইটো কোন আহিছে হয়নে এনেকৈ চিঞৰি থাকে তাৰমানে মই যে বুঢ়া হলো সেইটো যুক্তি সহকাৰে উদাহৰণ দি প্ৰমাণ কৰাত লাগি গলা হ'ব দিয়া নিজৰ মানুহজনীয়ে যেতিয়া বুঢ়া বুলি ক'লা দহক দোষ দি কি লাভ হ'ব দিয়ক এনেও বোৱাৰীজনী অহাৰ পিছত বুঢ়া হ'বই অ' এই ব্ৰহ্মণীয়ে ফটো এখন দি পঠিয়াইছিলে আপুনি এবাৰ চাই দিয়ক অৰা যোৱাবাৰৰ দৰে ঘৰৰ ফটো এখন দি পঠোৱা নাইতো ছোৱালী ঘৰ কিমান ধনী কিমান দুখীয়া সেইটো আমাক নালাগে মুঠৰ ওপৰত ছোৱালী ধুনীয়া হবই লাগিব তাকে চাওকচোন এবাৰ বেয়া নহয় খালি লৈ দৌৰ মাৰিব পৰা বিধৰ নহয় হেৰি চাওক বৰ ধুনীয়া হব নালাগে বুজিছে নাই বৰ ধুনীয়া হলে মুনৰ লগৰ ল'ৰা আমাৰ ঘৰলৈ অহাৰ প্ৰকোপ বাঢ়িব তাৰপিছত দেখিব মুনক কোনোদিন মাত বোল নকৰা ল'ৰাটো মুনৰ লগৰ বুলি কৈ বাৰে প্ৰতি আমাৰ ঘৰলৈ আহি চাহ খাবহি এৰা ঠিকেই কৈছা নহলেনো কেওঁত বৰা আমাৰ ঘৰলৈ বাৰে বাৰে আহি থাকেনে এতিয়া আকৌ সোমেশ্বৰ বুঢ়া এৰা ধুনীয়া হলে দিগদাৰ হয়েই এতিয়া মোনে পচন্দ কৰিলেই হৈ গ'ল আৰু মই ব্ৰহ্মণীক বুজা নাই প্ৰায় অ'কে বুলি কৈ দিছোঁ ঠিক আছে মোনক খালি ক'বা 2.5 লাখ টকীয়া চশমাযোৰ আঁতৰাই ছোৱালীজনীক এবাৰ চাই ল'বলৈ কাৰণ এই 2.5 লাখ টকীয়া নিচা যেতিয়া ফাটিব নহয় কাজিয়া ভাঙি তত নাপাবা বাৰু এতিয়া বাদ দিয়া সেইবোৰ ভাত বনোৱা যোৱা খাই বৈ শুই থাকিব লাগে তাৰ বাহিৰেতো আজিকালি কৰিব লগা একো নাই কৰিব লগা আছে প্ৰাৰ্থনা উমা ঠিকে আছে গুড মৰ্ণিং দাদা আপুনিও গুড মৰ্ণিং আপুনি মোক দাদা দাদা নক'ব আপোনাতকৈ মই সৰু নহয় চাগে ঠিক আছে বাৰু আপোনাৰ মানে তোমাৰ গুড নে গুড মানে ভাল ভাল কিয় নহ'ব কওকচোন দেখিছেনে ঘৰৰ গছত কেনেকৈ কঁঠাল ভৰি ভৰি লাগিছে তাকে লৈ অলপ চিন্তা এটা খালি দেউতাই মূৰত সুমুৱাই দিলে পটকে কাৰোবাৰ নজৰ লাগি যাব পাৰেতো কালি বোলে এইফালে কাৰোবাক অহাও দেখিছিলে দেউতাই হয় নেকি কঁঠাল ফ্ৰুট আই কিন্তু একদম বেড পাওঁ দেই ইমান ফেভিকুইক কি ইমান ফেভিকুইক আঠা আকৌ ইট কৰিলে যে মাউথে চাউথে ফেভিকুইক লাগি যায় আরে কঁঠালৰ আঠাতেচোন মেইন সোৱাদটো সোমাই থাকে আপুনি ৰসটো চুপি চুপি খাব জানিলেই হ'ল হে অ' হেৰি নহয় আপোনাৰ শহুৰ মানে ছাৰ আছেনে নাই বাৰু
আছে যদি পলুৱাহে কথা আৰু বুইছে ও নো ভয় কৰিবা ফাদার হোমত নো নহয় মানে মানে নাই লগৰ বই হোমলৈ গৈছে মানে লগৰ লৰা ও আচ্ছা আচ্ছা ও তাৰ মানে একদিন আপোনাৰ বিৰাত ৰেহাই হৈ আছে ন নো বেডহে লাগিছে আচ্ছা এটা কথা সে কৰাছোন ইউ মাদার বাৰু বিগেডু নেকি ইউ মাদার বিগেডু মানে মানে নহয় মানে ফাদারে অন বৰতে সে কৰি থাকে যদি আছে মালিকনিহে বোলে বিগেডু সিভিল অন্য বোলে ইয়াত কোনোৱে নাই তেওঁ নিচিনা মা মা এডু হয় নে নহয় নাজানো কিন্তু মায়ে যে বহু কথাই নাজানে সেইটো জানো জানে মায়ে বহুত কথাই এনেই এৰি দিয়ে বহুত মানুহে মাক এনেই ঠগি দিব পাৰে একদম সহজ সৰল যে কথাটো কিবা ওলোটাহে হৈ গৈছে আই ফাদাৰে ঠগিছে নে ইউ মাদাৰে ঠগিছে কথাটো একো ধৰিব পৰা নাই তেনেকে কথা নকব দেই আপুনি মাইকী মানুহ এগৰাকী হৈ এনেকে মাইকী মানুহ এগৰাকীক বেয়া বুলি কবলৈ বেয়া লগা নাইনে হেৰি আমাৰ মা তেনেকে মানুহ ঠগা বিধৰ নহয় বুইছে আপোনাক আপোনাৰ শহুৰে এনেই নকয় নহয় গাঁৱলীয়া আনচিভিলাইজ আন এডুকেটেড মাক বদনাম দিবলৈ আহিছে মালিকৰ হোমৰ চনেও মোক ভিলেজ বুলি ক'লে মই বাৰু সঁচাকেই ভিলেজ নেকি ভেজা খারাপ হো গইল আবে কাহে ভেজা খারাপ হো গইল কি হইছে খুলি ক অবশ্যই তোর আত্মীয় স্বজনের কথা মই জানি কি দাল করি কাহে করিস্তে দার ও কের বাবু কে কাম বানু মানুজনে কেনেকুয়া খন করিছে সা ই করিলে আপনি বুঝিব হে বুঝি বলে কি দাল আছে এই রে বড়া বড় মানু গো মানিছু বুঝিছে ব্লাস্ট করাই দিম ঘর আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গর্মি কুকারো সিম্ফনি লিভার আপনার লিভারক সদাই দেখা করে রাখে ফেসমল হিমালয় স্পার্কলিং হোয়াইট ফ্রেজেল ফি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে অন্নপূর্ণা ঘি ইজ গুড হরলিক মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আর সেভেন আপ হাম তো হে লাইক দিস রাম রাম মালিক রাম রাম কি হল মানুহে এইখিনি সময়ত কামৰ কাৰণে বাহিৰলৈ যায় তই বাহিৰৰ পৰা ভিতৰলৈ আহিছ যে ৰাতিপুৱাই লুটি মেলি শেষ কৰিলি আৰে কা বাট কাহিছে মালিক দুসৰাকে কাম পে গেলো জিনা হাৰাম কৰি দিছে আৰে পইচা ভি নুকচান টাইম ভি নুকচান আৰে খাব কেনে টাইম নাই ডিউটি যাবৰ কাৰণে টাইম নাই একদম ভেজাই খারাপ হৈ গল না ভেজা খারাপ হৈ গল আবে কাহে ভেজা খারাপ হৈ গল কি হৈছে খুলি ক অৱশ্যে তহঁতৰ আত্মীয় স্বজনৰ কথা মই জানি কি দাল কৰিম আৰে কাহে কৰিছ দাদা ও কেট বাবু কে কাম বানু এক তো তবিস বানানে কো দিয়া হে আর কুছ সামান কেট বাবু মতলব কেউট বাবু কেউটে কি বনাবল দিছে কি হত তবিস উনকা দুশমন কা নাচ হোনে কা তবিস ও যে সামান হে না ও দুশমন কা বাড়ি মে গড়না হোগা আচ্ছা তার মানে বেজালি ওই দাড়ি চুলি কাটা পয়সারে নটিলে গই এবার তাবিজ আর বেজালি ধরিছ মই না জানো তো ও লালন ঠাকুর তার মানে লালন ঠাকুরে বেজালি করে না মালিক উনকা দোকান মে এক তো আদমি হে না হই হামরা কা বিহার কা আদমি কা বিচ মে না উনকা পুরা ডিমান্ড হে রসুন রা এই কেউ তো দুশমন কুন বলি কইছে কিছু নাম নহি লিয়া হে না বলা হে কি জিসকা বজা ছে উসকা নকরি চলা গয়া ওহি উসকা দুশমন হে তার মানে দুশমন হিসাবে বড়া আর মুখ ভাবা নাই তু বড়া দিও অবশ্য বর বেশি এম করি নলব মুখে লব বারু দেখা যাক তহতর বিহারি বেজালির কিমান দম আছে ঠিক হ্যাঁ মালিক আরে কা পরিশানি হে খানা ভি বানানা হ্যাঁ কাম পে ভি জানা হ্যাঁ চলতে হ্যাঁ হাম মালিক রাম রাম হরি কেউ হরি হরি কেউ রব শুন রব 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 বাহ কি হে দেখিও দেখুন একবার ফুঁফুয়াই মারিছে শত্রু লগত কথা পাতার মোর হাবিয়া শুনায় আর সুখরেও খুয়া নাই আপনি ভুল বুঝিছে আপনার চাকরি যাওয়ার লগত আমার কোনো সম্বন্ধ নাই অকরা হয়ে দেখাব নালাগে রবরা মই সব গম পাই আছো কোনে কাক কেনেকে লগাই মেলি মোর চাকরি খেলি মেলি লগাইছে সব নখ দর্পণত কি মানুহ ও এটু এরি আপনার চাকরি খেলি মেলি করে আমার কি লাভ হব কি পাম আমি টিপ টিপ পাইছে আগতে যদি ইমান কণ খাইছিলে এতিয়া ইমানখিনি খাব মহাপাপত ডুবি মরিব
ৰৌ ৰৌ নৰকত পৰিব, গেলি পচি মৰিব। আনৰ দুখ দেখি এনে কৰাৰ আপোনাৰহে স্বভাৱ, মোৰো নাই কাকতিৰো নাই। এতিয়া এতিয়া মোক বুজাব নালাগে কাৰ স্বভাৱ কেনেকুৱা, সব জনা আছে। সেইবিলাক কৈফিয়ত দি লাভ নাই, কি কৰো চাই থাকক। কাকতিৰ লগ লাগি পেলাই মোৰ বিৰুদ্ধে লাগিছেতো, হে? আপোনাক মই কি কৰো চাই থাকক। চুচৰি যাব, নাকে মাতিয়ে চুই যাব, পেপা কাঢ়ি যাব। মানুহজনে কেনেকুৱা এখন কৰিছে চা, ই কৰিলে আপুনি বুজিবহে। বুজিবলৈ কিডাল আছে? এই দি বৰা, পৰমাণু বোমা আনিছো, বুজিছে? ব্লাষ্ট কৰাই দিম। সেইডাল ফুটিব লাগিলে দেখোন গোটেই সোপা মানুহ মৰিব। এইটো পৰমাণু বোমা আপোনাৰ আৰু কাকতিৰ কাৰণে। সাজু থাকক, সাৱধান থাকক, একদম ব্লাষ্ট। হেৰি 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 কওঁ হেৰি শুনকচোন হেৰি নাই, যি ধৰিলে ধৰিলেই আৰু। এতিয়া কোনটো কোৱালিটিৰ পৰমাণু বোমা বা ফুটাই, চে চিন্তাতে পেলালে নহয়। তেতিয়া ভাড়াঘৰ দুটামান বন্ধ কৰিবলগীয়া হ'ব পাৰে। দুই এটা মানে? মানে কোনটো বন্ধ হয় ঠিক ঠিক কৰা নাই। মালিক খুৰা বা অফিচলৈ গ'ল নে নাই? ওলাই গ'ল চাগে। অ' দীপক, কি হ'ল ভাই, আজিকালি তোমাক দেখিবলৈ নোহোৱা হ'ল যে। হ'ব অৱশ্যে বিপদত পৰিলে বালে মনত পৰে নহয় জানো। কিয় তেনেকৈ কৰিবা, সময় নাপাওঁ বাবেহে। মালিক খুৰা অফিচলৈ গ'লনে? গ'ল গ'ল, আজিকালি একদম সময়মতে যায়, বুজা নাই, কাঢ়া শাসন চলিছে। অ' হেৰি নহয়, এই আমাৰ কেওঁতৰ বোলে চাকৰি গ'ল হয় নেকি? কি কেওঁতাৰ চাকৰি গ'ল? মইচোন গমেই নাপাওঁ। তুমি গম নোপোৱা নেকি? বুইছা, চাকৰিটো যোৱা নাছিল নহয়, এই ফোন কৰিলেও বোলে ফোন নধৰে হে মানুহটোৱে। আৰু ইমান দিনে অফিচাৰক টকা 500 দি চলি আছিল, এতিয়া অফিচাৰ জেলত সোমাল। এই কেওঁতৰ অৱস্থা টাইট হৈ গ'ল আৰু। তেখেতে আকৌ ওলোটাই চাকৰিটো যোৱাৰ কাৰণে আমাৰ এখেতকহে দোষী কৰিছে, বুইছা। আমাৰ এখেতৰ একদম খং উঠি আছে। সেইবাবে ৰাতি টৰ্চলাইট জ্বলাই ঘূৰি ফুৰিছিল নেকি? নহয় অ', কোনোবা এটা অহা যেন দেখিলে, হঠাতে বোলে নাইকিয়াও হৈ গ'ল, তাকে তেওঁ বিচাৰি ফুৰিছিলে, বুজিছানে। আমাৰ ভাড়া ঘৰলৈও বুজা, যিকোনো মানুহ আহে নহয়, কাৰোবাৰ মন গ'ল মাহীয়েকৰ পুতেক আহি থাকি গ'লহি, কাৰোবাৰ মন গ'ল জেঠায়েকৰ পুতেক আহি থাকি গ'লহি, মানে আমাক একো খবৰেই নিদিয়ে, বুজা নাই, সেইকাৰণে এখেতৰ খং উঠি আছে। মাহীয়েকৰ পুতেক, জেঠায়েকৰ পুতেক? নহয় মানে, কথাটোহে কৈছো। আমাৰ মোনে বিয়া পাতিব খুজিছে, বুজা। বিয়াৰ পিছতে আমাৰ ইয়াতে এখন বিউটি পাৰ্লাৰ খোলা কথা কৈছে, মানে আমাৰ মোনে। তেতিয়া ভাড়াঘৰ দুটামান বন্ধ কৰিবলগীয়া হ'ব পাৰে। দুই এটা মানে? মানে কোনটো বন্ধ হয় ঠিক ঠিক কৰা নাই। মানে আমাৰ যিগৰাকী বোৱাৰী আহিব, তাই বিউটি পাৰ্লাৰ জানে হে। তুমি কিয় আহিছিলা? নাই মানে, এনেই বহুত দিন দেখা নাই যে, সেইকাৰণে আহিলোঁ আৰু, তাৰমানে। মই বুজি পাইছোঁ, বুজিছা, তুমি কি ক'বা মই বুজি পাইছোঁ, বুজিছা নাই। বিউটি পাৰ্লাৰ খোলালৈকে তুমি থাকা, তাৰ পাছতহে কি হয় মই ক'ব নোৱাৰিম, বুজিছা, মানে চব কথা মোৰ মতে নহয়তো। আচ্ছা দীপক, তুমি যাবা, মোৰ মানে ভিতৰত ঢেৰ কাম আছে, বুজিছা, মই কামত লাগোগে দেই। ইচ ৰাম, বেয়া খবৰেই বেয়া খবৰ, লোকক ৰখাটোতো বাদেই, নিজে থাকিবলৈ পাওঁ নে নাপাওঁ সেইটোৱে ঠিক নাইকিয়া হৈছে। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গার্মিকো কারো সিম্ফনি, লিভার্ক আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে, ফেসমল হিমালয়া স্পার্কলিং হোৱাইট ফ্রেশ জেল, ফি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে, অন্নপূর্ণা ঘি ইজ গুড, হরলিক্স মেগি টু মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক, হকিন্স প্রেসার কুকার আৰু সেভেন আপ, হম তো হ্যাঁ লাইক দিস।